কিয়নো রাইজমেল পার্টি ডাইনি সন্দেহত এজন লোকক মরিয়াই মরিয়াই হত্যা করে দিয়া হয়েছে আর এইখন এসে ভয় লগা ঘটনা সংঘটিত হয়েছে। আরক্ষীকো আক্রমণ করেছে, আরক্ষীর বাহনটো ক্ষতিগ্রস্ত করেছে। একটা ভয় লগা ঘটনা এখন হয়েছে, রাইজমেল পাতিছে আর রাইজমেলা দোষী সাব্যস্ত হয়েছে এজন ডাইনি বলে। আর তারপর সকল রাইজে মিলি মরিয়াই মরিয়াই হত্যা করে দিছে। একটা ভয় লগা ঘটনা এই মুহূর্তে লই আছে। তামুলপুরা কুমারিকাটাত ডাইনি কাণ্ড, রাইজমেল পাতি ডাইনি সজাই হত্যা করেছে এজনক। ডাইনি সন্দেহত বীরেন বড়ো নামৰ লোকজনক মরিয়াই মরিয়াই হত্যা করা হয়েছে। আমার হাতত বহু ভয় লগা দৃশ্য আছে। স্থানীয় লোকে বীরেন বড়োর ঘর দুয়ারও ভাঙি পেলাইছে। বীরেন বড়োর পরিয়ালের লোকসকলে প্রাণ রক্ষা করে ঘটনাস্থলীর পৰা পলায়ন করেছে। আরক্ষী বাহনের ওপরও উত্তেজিত লোকে আক্রমণ করেছে। ঘটনা জড়িত থাকার বাবে আরক্ষীয়ে পাঁচজনক গ্রেপ্তার করেছে। তামুলপুরা কুমারিকাটাত আমি প্রথমতে একটা দৃশ্য দেখাব বিচার, আরক্ষীয়ে কিদরে দমন করেছে চাওক। আরক্ষীয়ে গিয়ে পরিস্থিতি নিয়ন্ত্রণের চেষ্টা চলাইছিলে। আমার তো কেবাটাও দৃশ্য আছে, প্রথম দৃশ্যটা দেখাই নিছো কি পরিবেশের সৃষ্টি হয়েছে, কেনে পরিবেশের সৃষ্টি হয়েছে। এই সকল লোকেই আসলে ডাইনি সন্দেহত বীরেন বড়ো নামৰ এজন ব্যক্তিক মরিয়াই মরিয়াই হত্যা করেছিল। আর তারপর আরক্ষীয়ে পরিস্থিতি নিয়ন্ত্রণে গৈছিল, আরক্ষীকো আক্রমণ করেছে। আমি এই মুহূর্তে দুটা দৃশ্য আপনাদের একেলগে দেখাবলে চেষ্টা করি। রাইজমেলের দৃশ্য আমার হাতত আছে, রাইজমেলের দৃশ্য দেখাবলে চেষ্টা করি। এয়া বাউফালে রাইজমেল পাতিছে সব, আরক্ষী উপস্থিত হয়েছে বাউফালে। আর আমি বাউফালে আরক্ষী উপস্থিত হয়েছে, এয়া রাইজমেল পাতিছে। এইখান রাইজমেলতেই কিছু সময় পূর্বে এজন লোকক মরিয়াই মরিয়াই হত্যা করে দিছে গাঁওবাসী ডাইনি সন্দেহত। এইখন এক ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। জ্যোতিদেৱ বৈশ্যৰ কাষলৈ যাব চেষ্টা কৰিছোঁ। জ্যোতিদেৱ, এটা ভয়ংকৰ ঘটনা, ঘটনাটো আচলতে কি হৈছিল আৰু কি মন্তব্য আছে আমি শুনাম, কিন্তু ঘটনাটো আচলতে কি হৈছে জ্যোতিদেৱ? হয় চাওক, এইটো এটা অতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰাজ্য তামুলপুৰৰ কুমৰিকাটাৰ আচলতে সেই অঞ্চলটোত এগৰাকী বীৰেন বড়ো নামৰ এগৰাকী ব্যক্তি আছিলে। তাত একাংশ লোকে দাবী কৰিলে যে বীৰেন বড়ো ডাইনী হয়, এই অন্ধবিশ্বাসৰ কবলত পৰিলে। আৰু তাৰ পাছত ৰাইজমেল পাতি অতি বেয়াকৈ বীৰেন বড়োক প্ৰহাৰ কৰা হয়। কেৱল বীৰেন বড়োক প্ৰহাৰ কৰাই নহয়, তেখেতৰ ঘৰ পৰ্যন্ত ভাঙি দিয়া হৈছে। আৰু পাঁচগৰাকী ব্যক্তিৰ নেতৃত্বত গাঁওবাসীয়ে সমগ্ৰ ঘটনা সংঘটিত কৰা বুলি জানিব পৰা গৈছে। এই খবৰ যেতিয়া আৰক্ষীয়ে পালে, আৰক্ষী গৈ তাত উপস্থিত হ'ল, বীৰেন বড়োক উদ্ধাৰ কৰাৰ চেষ্টা কৰিলে, পৰিয়ালৰ লোকসকলক উদ্ধাৰ কৰাৰ চেষ্টা কৰিলে, কিন্তু তেতিয়াও বীৰেন বড়োৰ ঘৰ ভাঙি দিয়াৰ লগতে আৰক্ষীৰ ওপৰতো একাংশ অন্ধবিশ্বাসী লোকে আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। অতিকৈ দুৰ্ভাগ্যজনক কথা, আমি সকলো দৃশ্যাংশ দেখুৱাব নোৱাৰোঁ কিদৰে আৰক্ষীৰ বাহনত আক্ৰমণ কৰিছে। আমি সম্পাদিত ৰূপত আপোনালোকক কিছু দৃশ্যাংশ দেখুৱাইছোঁ, কিন্তু কুমাৰিকাটাত এই ঘটনা সংঘটিত হৈছে য'ত এই একাংশ অন্ধবিশ্বাসী লোকে প্ৰথমতে বীৰেন বড়োক আক্ৰমণ কৰিছে, ইতিমধ্যে তেখেতৰ মৃত্যু হৈছে। আৰক্ষীয়ে পাঁচজন ব্যক্তিক ইতিমধ্যে আটক কৰিছে, সোধা পোছা অব্যাহত ৰাখিছে, কিন্তু অন্ধবিশ্বাসৰ আন এক ভয়ংকৰ ঘটনা এইবাৰ তামুলপুৰত সংঘটিত হৈছে। হয়, এইখন আমি বাহন দেখুৱাইছোঁ, আৰক্ষী বাহনখন কিদৰে ক্ষতিগ্ৰস্ত কৰিছে এই আৰক্ষীৰ বাহন। আৰক্ষীৰ বাহনতো আক্ৰমণ সংঘটিত কৰিছে স্থানীয় লোকে, বীৰেন বড়োক হত্যা কৰিছে, তাৰপিছত বীৰেন বড়োৰ ঘৰটো ভাঙি দিছে জ্যোতিদেৱ। হয় চাওক, এই সমগ্ৰ ঘটনাই যেতিয়া আৰক্ষী আচলতে বীৰেন বড়োৰ পৰিয়ালৰ লোককো আক্ৰমণ কৰিছে, ঘৰ ভাঙি দিছে, যেতিয়া আৰক্ষী তালৈ গৈছে, আৰক্ষী যোৱাৰ সময়ত এই লোকসকলে শিলগুটি নিক্ষেপ কৰিছে, আৰক্ষীৰ বাহনত আক্ৰমণ কৰিছে। অন্ধবিশ্বাসত এক প্ৰকাৰৰ চৰম পৰিণতি বুলি ক'ব লাগিব এই লোকসকল যিসকলে এই ঘটনা সংঘটিত কৰিছে। এনেকুৱা ঘটনা অসমৰ বিভিন্ন প্ৰান্তত ধাৰাবাহিকভাৱে হৈ থাকে, বিশেষকৈ ভিতৰুৱা অঞ্চলসমূহত। কিন্তু কিছু সময় আমি কিছুদিন অৱশ্যে এনেকুৱা ঘটনা সংঘটিত হোৱা নাছিল, কিন্তু হঠাৎ
আজি পুনৰবাৰ এনেকুৱা এক দুৰ্ভাগ্যজনক ঘটনা পোহৰলৈ আহিছে য'ত একাংশ অন্ধবিশ্বাসী লোকে এগৰাকী ব্যক্তিক ডাইনীৰ সন্দেহত ৰাইচ মিল পাতি তেওঁক হত্যা কৰিলে। আৰক্ষী যেতিয়া তাত গ'ল আৰক্ষীৰ ওপৰত আক্ৰমণ কৰিছে, অৱশেষত উপায়ন্তৰ হৈ আৰক্ষীয়ে লাঠি চালনা কৰি উত্তেজিত লোকক তাৰ পৰা লৈ যাবলৈ বাধ্য হৈছে। কিন্তু যি ঘটনা আছিলে আমি মাত্ৰ কিছু অংশ দৃশ্যাংক দেখুৱাইছোঁ, যি দৃশ্যাংক আহি পৰিছে সেই দৃশ্য কিন্তু অতিকৈ ভয়াৱহ। আৰু এই ঘটনাৰ আচলতে পুনৰবাৰ প্ৰশ্নৰ সৃষ্টি কৰিছে আমাৰ গ্ৰামাঞ্চলত, ভিতৰুৱা অঞ্চলত এতিয়াও এই ডাইনী অন্ধবিশ্বাস চলি আছে। হয়, আমি আৰক্ষী মন্তব্য আমাৰ হাতত আছে, আমি আৰক্ষী মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আজি আমাৰ এটা ফোন কল আহিছিলে, ফোন কল মতে যে নামাইছিল এখন গাঁৱত বগুৰি ঘূৰি, তাতে এজন মানুহক ডাইনীৰ নামত বিচাৰ কৰি পেলাই তেওঁক অত্যাচাৰ কৰি আছে বুলি। আমি লগে লগে তাতে গৈছিলোঁ গাঁৱত, আৰু গাঁৱত গৈ দেখা পালোঁ যে প্ৰায় 100 মানুহ জমা হৈ আছে আৰু এটা মিটিং টাইপৰ এখন চলি আছে। তাৰপাছত কি কৰিলোঁ, আমি মানুহজন উদ্ধাৰ কৰাৰ বাবে চেষ্টা কৰিলোঁ, আৰু উদ্ধাৰ কৰাৰ বাবে চেষ্টা কৰোঁতে যিমান মানুহ আছিলে প্ৰায় তাৰে 10-15 মানে সেই মানুহজনক মাৰপিট কৰিব ধৰিলে, আৰু আমাৰ ওপৰতো এটেক কৰিছে। আমাৰ এটেক কৰাৰ পিছত আমাৰ গ্লাছো ভাঙিছে আৰু গাড়ীৰ মানুহজনক আমি উদ্ধাৰ কৰি আনি। আপুনি ক'ত আঘাত পাইছে? মই এতিয়ালৈকে তেনেকৈ আঘাত পোৱা নাই, কিন্তু আমাৰ গাড়ীৰ গ্লাছ ভাঙিছে। কি নাম মানুহজনৰ? বীৰেণপুৰ। তেওঁ ডাইনী সন্দেহত মাৰা হৈছিল, মানে ডাইনী সন্দেহতে হয়, তেওঁলোকে সেইটো সন্দেহতে তেওঁলোকে মিটিং আৰম্ভ কৰিছিলে আৰু মানুহজনক আমি হস্পিটেলত পঞ্চাইছিলোঁ। মিষ্টেক এবিচিটি মিষ্টেক ছাৰ, তাৰপিছত জি পি এম এছ ছাৰৰ লগত আমি গৈছিলোঁ পুনৰ সেই ঘটনাস্থলীত। তাৰপাছত কিন্তু পুনৰ আমাৰ ওপৰত এটেক কৰিছিলে আৰু সেই ঘটনা সংক্ৰান্তত আমিও কিছু ফ'ৰ্চ ইউজ কৰি আমি 5 মানুহক ইতিমধ্যে আটক কৰিছিলোঁ। ঘটনা ইতিমধ্যে আটক কৰিছে আৰু আৰক্ষীয়ে খেদি গৈছিলে, পথাৰে পথাৰে খেদিও কেইবাজনকো গ্ৰেপ্তাৰ কৰিছে। এইকেইজন লোকক, এই 5 ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, এই ঘটনাৰ লগত জড়িত থকাৰ অভিযোগত। কোনে মাছে? গাঁৱৰ মানুহ। Hey!
Thank you.